কাপোৰখন টিটি গ'ল গতিকে পানীখিনি ইয়াত বাকী থকাখিনি ইয়াত টুকি ল'লো এনেকে চাইডে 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 এনেকে এনেকে মহা অৰ্থাৎ মোৰ পৰাই আপোনালোকে ঢোলটো ক্ৰয় কৰাৰ পিছত কেনেদৰে থব কেনেদৰে কৰি থব লাগে নবজালে কেনেকৈ থব লাগে বজাওঁতে কেনেকৈ থব লাগে সেই সকলোবোৰ আজি মই আজি আপোনালোকক ভিডিঅ'টো দেখাম এতিয়া ঢোলে পানীখিনি এবজৰ্ব কৰিব তালিত পানী দিব লৈছিলে ভাল মোক ফোন কৰিলে যদি মোক ফোন নকৰিলেহেঁতেন তেতিয়াহ'লে তালিত পানী দিয়া হ'লে ঢোলটো ফালি থাকিলেহেঁতেন ঢোলটো আচলতে কেনেকৈ থব লাগে ঢোলটো বহিয়ে আছে তথাপিও বহাবৰ কাৰণে আমি কি কৰিব লাগে প্ৰচিজাৰটো দেখাইছো বহাই বহাই আমি বজাই বজাই কোমল কৰিব লাগিব এবাৰ যেতিয়া ঢোলটো বজাই বজাই কোমল হ'ব তেতিয়া আমি পানী দিয়াৰ কোনো প্ৰয়োজন নাই মাৰিডালে অলপ মহাৰি দিলে ঢোলটো বহি যাব ঢোলৰ কোবাখনৰ মাজত আমি পানীখিনি দি দিছো হাতেৰে এই পানীখিনি গোটেই কোবাখনত মহাৰি দিব গতিকে নমস্কাৰ বন্ধুসকল আজি আহিছো মই আপোনালোকৰ আগলৈ এটি ব্যতিক্ৰমী ভিডিঅ'লৈ এটা কমন প্ৰশ্ন এটা আছিলে আপোনালোকৰ যে ঢোলটো ধোৱাৰ পিছত আমি কেনেকৈ থ'ম কেনেকৈ ৰাখিম কেনেকৈ কি কৰিলে ঢোলটো লাষ্টিং হ'ব বেছি দিনলৈকে থাকিব সেই প্ৰশ্নটো মই কমেণ্ট ছেকশ্যনত প্ৰায় পাই থাকোঁ আজি সেয়েহে মই পোনপ্ৰথমবাৰৰ বাবে বনাব লৈছোঁ আৰু হয়তো আজিলৈকে বনোৱা নাই তেনেকুৱা ভিডিঅ' গতিকে আজিৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব আপোনালোকে আজি দেখাম মই ঢোল এটা ক্ৰয় কৰাৰ পিছত অৰ্থাৎ মোৰ পৰাই আপোনালোকে ঢোলটো ক্ৰয় কৰাৰ পিছত কেনেদৰে থ'ব কেনেদৰে কৰি থ'ব লাগে নবজালে কেনেকৈ থ'ব লাগে বজাওঁতে কেনেকৈ থ'ব লাগে সেই সকলোবোৰ আজি মই আজি আপোনালোকক ভিডিঅ'টো দেখাম তিনিচুকীয়া এজন ল'ৰা আছিলে আৰু শিৱসাগৰ ল'ৰা দুজন আছিলে তেখেতলোকৰ একেটাই কোৱেশ্যন যে অসীম তাত ঢোলটো ল'লো হয় কিন্তু তালিখনত কিমান পানী দিম তেখেতলোকে মোক কোৱেশ্যন কৰিছিলে দুপৰীয়া ঢোলটো পাইছে গধূলি তেখেতলোকে মোক ফোন কৰিছে যে অসীম দা তালিখনত কিমান পানী দিব লাগিব ঢোলটো বহাবৰ কাৰণে আপোনালোকে বুজি পাইছে চাগে তেখেতলোকে ঢোলৰ বিষয়ে একেবাৰেই জ্ঞাত নহয় ভাল মোক ফোন কৰিলে যদি মোক ফোন নকৰিলেহেঁতেন তেতিয়াহ'লে তালিত পানী দিয়া হ'লে ঢোলটো ফালি থাকিলেহেঁতেন আকৌ চাউনি কৰিব লাগিলে গতিকে আজি টপিক হৈছে প্ৰথমটো ঢোলটো কেনেকৈ থ'ব আৰু দ্বিতীয়টো আমাৰ টপিক হৈছে ঢোলটো কেনেকৈ বহাব যিহেতু প্ৰথমতে ঢোলটো লোৱাৰ পিছত ঢোলটো উঠি থাকে তেতিয়া আপুনি কেনেদৰে পানী দি পিনে ঢোলটো ভালদৰে বহাব সেইটো বিষয়ে মই আজি আপোনালোকক দেখাম গতিকে আহক আজি আমাৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ গতিকে বন্ধুসকল এতিয়া আহক আজি আমাৰ ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ এয়া দেখিবলৈ পাইছে আপোনালোকে মোৰ ঢোলটো অৰ্থাৎ ঢোলৰ বেগটো দেখিছে ভিতৰত মোৰ ঢোলটো আছে তো প্ৰথম আমাৰ যিটো টপিক আছিলে যে ঢোলটো আচলতে কেনেকৈ থ'ব লাগে সেইটোৰ বিষয়ে আপোনালোকক প্ৰথমে দেখাব বিচাৰিছোঁ এনেকৈ ঢোলটো আপোনালোকে থ'ব পাৰে পকাত থ'ব পাৰে বিচনাত থ'ব পাৰে য'তে আপুনি থ'ব পাৰে নাইবা পেলাই যদি থ'ব বিচাৰে দুই নম্বৰ ষ্টাইলটো এনেকৈ পেলাই পিনে আপোনালোকে ঢোলটো থ'ব পাৰে ঢোলটো উলিয়াওঁতে চাব এতিয়া ঢোলটো উলিয়াব কেনেকৈ বেগৰ পৰা এনেকৈ কাণত ধৰিব নালাগে কণাৰিত ধৰি পিনে কেতিয়াও এনেকৈ উঠাব নালাগে এইটো ঢোলৰ কাম বুলি কয় গতিকে ঢোলটো বেগৰ পৰা উলিয়াবৰ কাৰণে এটা নিঞ্জা টেকনিক আছে মই আপোনালোকক দেখাব বিচাৰিছোঁ এইটো উল্টা কৰি দিব উল্টা কৰি এনেকৈ থৈ এনেকৈ টানি দিলে ঢোলটো ওলাই পৰে এতিয়া ঢোলৰ মাৰিডালো আছে মই মাৰিডাল উলিয়াই লৈছোঁ আপোনালোকে দেখাইছোঁ চাইডত এইটো হৈছে ঢোলৰ ওলোটা ঢোলটো কেতিয়াও এনেকৈ থ'ব নালাগে আৰু এই তালিখন সদায় ওপৰলৈ কৰি থ'ব নাচনীবোৰে ফটোশ্বুট কৰে মই দেখিছোঁ কিবা কিবি ফটোশ্বুটত ঢোলটো ওলোটাকৈ কৰি হাতখন দি পিনে থোৱাটো খুবেই বেয়া লাগে যিমান ফটোশ্বুট কৰিবলৈ আছে কৰক কিন্তু ঢোলটোক লৈ পিনে এনেকুৱা মানে অসন্মান কৰিব নাপায় ঢোলটো আমি বহাম কেনেকৈ ঢোলটো মোৰ পৰা আপোনালোকে কিনি আছে বৰ্তমান বুকিং হৈ আছে যিহেতু বৰ্তমান যিহেতু এশটা স্পেচিয়েল ঢোলৰ বুকিং হৈ আছে প্ৰায় আধা হৈ গৈছে মই আপোনালোকক কৈছোঁ গতিকে আপোনালোকৰ মাজতো হয়তো বহুত থাকিব পাৰে যিসকলোকে ঢোলটো ল'ব হয় মোৰ পৰা ভাল ঢোলটা কিন্তু আপোনালোকে ঢোলটো কেনেকৈ থয় কেনেকৈ বহায় আপোনালোকে নাজানে আজিৰ ভিডিঅ'টো আপোনালোকক ভালদৰে মই দেখাই দিম ঢোলটো কেনেদৰে বহায় চাব আমি ঢোলটো উল্টা কৰিব লাগিব বহাবৰ কাৰণে আমি কি কৰিব লাগে প্ৰচিজাৰটো মই দেখাইছোঁ হৈছে এটা বটল বটলত পানী আছে বটলৰ মুখনি তেতিয়া আমি কি কৰিম পানী দি ল'ম অলপ কমাই পিনে দিছোঁ পানী এনেকৈ দি ল'লোঁ আমি ঢোলৰ কোবাৰ মাজত পানীখিনি দি দিম চাব এতিয়া এই পানীখিনি দি পিনে কি কৰিব লাগিব আপুনি কোনোবা এখন হাত ল'ব হাতেৰে এই পানীখিনি গোটেই কোবাখনত মোহাৰি দিব আৰু লক্ষ্য কৰিব পানীখিনি যাতে আপোনালোকৰ এই কোৰলত নালাগক বা বৰতিত নালাগক পানী লগাব নাপায় কোবাখনৰ চব চাৰিওকাষে মোহাৰি দিব এনেকৈ মোহাৰি দিয়াৰ অৰ্থাৎ কি হ'ব পানীখিনি চবফালে বিয়পি যাব ছালখনে পানীটো এবজৰ্ব কৰিব এতিয়া ঢোলে পানীখিনি এবজৰ্ব কৰিব যেতিয়া পানীখিনি ভালদৰে এবজৰ্ব কৰি ল'ব শুহি ল'ব তেতিয়া তাৰ নহয় থকা ছালখন তিনি মিনিট চাৰি মিনিট পানীখিনি শুহিবলৈ দিব আপোনালোকৰ নতুনতে কিন্তু ঢোলটোৰ ছালখন বহুত টান হৈ থাকে ঠিক আছে একদম কঠোৱা বহাই বহাই আমি বজাই বজাই কোমল কৰিব লাগিব এবাৰ যেতিয়া ঢোলটো বজাই বজাই কোমল হ'ব তেতিয়া আমি পানী দিয়াৰ কোনো প্ৰয়োজন নাই মাৰিডালে অলপ মোহাৰি দিলে ঢোলটো বহি যাব আৰু বন্ধুসকল এতিয়া তিনি চাৰি মিনিট হৈ গ'ল আৰু চাব এতিয়া পানীখিনি এতিয়াও সম্পূৰ্ণৰূপে শুকাই যোৱা নাই ঠিক আছে তো আমি কি কৰিব লাগিব কাপোৰ এখন ল'ব লাগিব হাতেৰেতো আমি টুকিব নোৱাৰোঁ কাপোৰখনে এনেদৰে টুকি দিম মোৰ কাপোৰখন তিতি গ'ল গতিকে পানীখিনি ইয়াত বাকী থকাখিনি ইয়াত টুকি ল'লোঁ গতিকে এতিয়া আমি আমাৰ মৰমৰ ঢোলটো কান্ধত ল'ম আপোনালোকৰ নতুন ঢোলটো বহাবলৈ অলপ টাইম লাগিব সেইকাৰণে মই কৈছোঁ মেক্সিমাম ফাইভ মিনিট লৈ লোৱাৰ পিছত ধৰি লওক আপোনালোকৰ ঢোলটো আৰু অলপ বহাবলৈ বাকী আছে মোৰটো কেতিয়াবা বহাবলৈ বাকী নাই মোৰ ঢোলটো চাই লওক আপোনালোকৰ ঢোলটো কেতিয়াবা কেতিয়াও বহা নাই তেতিয়া আপোনালোকে কি কৰিব ঢোলৰ মাৰি দেখিছে স্পেচিয়েল হাণ্ড্ৰেড ঢোলত আপোনালোকে এনেকুৱা
ধুনিয়া মারিও পাব ভলগা মই এই তলৰ খিনি পৰা আপোনালোকে কি কৰিব সাইড আপ এয়া কুবা এ কুবাখন এনেকে সাইডে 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 এনেকে এনেকে মোহারি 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 লাস্টত মাজলে লৈ আহিব অর্থাৎ এনেকে সাইডৰ পৰা আনি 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 এনেকে মাজলে লৈ আহিব এনেকে মাজলে লৈ আহিলে কি হ'ব যিখিনি আপোনালোকৰ অলপ উঠি আছে ঢোলটো যিটো আপোনাৰ কিয়নি ভালকে মিলা নাই সেইটো মিলি যাব গতিকে আজিৰ টপিকটোত আপোনালোকৰ প্ৰথমটো কি আছিলে বিষয়বস্তু প্ৰথমটো বিষয়বস্তু আছিলে ঢোলটো কেনেকে থয় ঢোলটো আমি থব লাগে সদায় এনেকে ঠিক আছে এনেকে নহয় ঢোলটো আমি থব লাগে এনেকে ঢোলটো কেনেদৰে বহায় বহুত লোকৰ প্ৰশ্ন আজি মোৰ ইউটিউব চেনেলটো তলত কুৱেশ্যন আছিলে যে ঢোলটো কেনেদৰে বহা মোক কিন্তু ঢোলটো ললো আপোনাৰ পৰা যোৱা 28 তাৰিখে 25 তাৰিখে তো সেই আপোনালোকে যদি চাই আছে আপোনালোকে নিশ্চয়কৈ গম পাইছে আজি ঢোলটো বহাব লাগিব কেনেদৰে এনেদৰে বহাই ল'ব আৰু বহাই লৈ পিনে বজাব যেতিয়া আপোনালোকৰ চালখন কোমল হ'ব এতিয়া মোৰ চালখন চবচোন আপোনালোকে ভালদৰে চাব দেই এই সোমাই গৈছে দেখিছেনে সোমাই গৈছে চব টিপি দিলে সোমাই গৈছে কিন্তু আপোনালোকে নতুনতে লোৱা ঢোলটো হয়তো এনেকৈ সোমাই নাযাবও পাৰে কাৰণ চালখন টান হৈ আছে খুব খোৱা যিকেইটা স্পেচিয়েল ঢোল দি আছো আপোনালোকে বেছি পানী দিব দরকার নাই লগালে বুলিয়ে যাব গতিকে আশা রাখিছো আপোনালোকে ভিডিওটি চাই ফলপ্রসূ হয়েছে আপোনালোকক দুটা বস্তু শিকাই দিলো ঢোলটো কেনেদরে থব ঢোলটো কেনেদরে উঠাব ইয়াত নধরিব আর ঢোলটো পানী দি পিনে কেনেদরে সোনকালে বহাই দিব পাৰি এতিয়া আপোনালোকক মই দেখাম ঢোলটো ললে কি কি কৰিব নালাগে এতিয়া কি কি কৰিব নালাগে আপোনালোকক দেখাম পোন প্রথমে আপোনালোকক কৈ লৈ বিচাৰিছো ঢোলটো উঠাব কেনেকে সক ঢোলটো আপোনালোকে কেতিয়াও ইয়াত ধৰি নুঠাব ঠিক আছে ইয়াত ধৰি কেতিয়াও নুঠাব আমি ইয়াত ধৰি উঠাব লাগে কি কি কৰিব নালাগে দেখাম বুলি কৈছে গতিকে ঢোলটো থওঁতে এনেকে কেতিয়াও থব নালাগে য'তে ত'তে খুন্দা খুৱাই মেলি আপোনালোকে কেতিয়াও থব নালাগে বহুত লোকক মই দেখিছোঁ ঢোলটো লোৱাৰ পিছত কি কৰে বহাবৰ কাৰণে যিহেতু লোৱাৰ পৰা দেখাই দিলোঁ বহাবৰ কাৰণে তেখেতলোকে কি কৰে চাব এনেকে হাতখন লৈ পিনে থাপকে মাৰি দিয়ে কাৰণ কিবা পা দেখিলে লাগে পা দেখিলে মাৰি পিনে বহায় এনেকে থাপকে মাৰি পিনে বহায় মাৰি দিলে জোৰচে মাৰি পিনে বহায় গতিকে আপোনালোকৰ এটা বিনম্ৰ অনুৰোধ থাকিলে ইমান ভাল ঢোল এটা আপোনালোকক মই দিছোঁ বা আপোনালোকে জোপাও প্ৰয়োগ কৰক ইমান ভাল ঢোল এটা আপোনালোকে সন্মান কৰিব মৰম কৰিব শ্ৰদ্ধা কৰিব সেই ঢোলটোক আপোনালোকে কষ্ট নিদিব কুৰল আছে কুৰলত মাৰি দিলে ঢোলটো উঠি যাব টিউনটো ডিষ্টিউ নহ'ব আপোনালোকৰ দায়িত্ব আছে ইয়াত মৰাব ঠিক আছে গতিকে ষ্টাইলত মাৰিবলৈ গৈ পিনে ইয়াত নামাৰিব ইয়াত ঢোল ইয়াত যদি আপোনালোকে মাৰে ঢোলটো বেয়া হোৱাৰ আপোনালোকৰ সম্ভাৱনা থাকে গতিকে আশা ৰাখিছোঁ আপোনালোকে আজি ভিডিঅ'টো চাই নিশ্চয়কৈ ভাল পাইছে কিয়নো বহুত লোকৰ এইটো ডাউট আছিলে ঢোলটো কেনেকৈ বহাব লাগে ঢোলটো লোৱাৰ পিছত কেনেকৈ থ'ব লাগে সেই সকলোবোৰ আজি আপোনালোকক মই ভিডিঅ'টো ভালদৰে দেখাই দিছোঁ গতিকে আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে কিন্তু তাৰ মাজতে কথা এটা কওঁ ধৰি লওক কোনোবাই কৰ্মসূত্ৰে বাহিৰলৈ গৈছে ঢোলটো নিব পৰা নাই ঢোলটো লগত থ'ব পৰা নাই তো আপোনালোকে কি কৰিব বোলে 3-4 মাহলৈকে মই ঢোলটো চুব নোৱাৰোঁ অলপ বজালো তো ঢোলটো তেতিয়াও ইয়াত দেখিছে অলপ ঘাম লাগি আছে দেখিছেনে তো আপোনালোকে যদি এনেকৈ ঘাম লগাই যদি ঢোলটো থৈ দিয়ে চালটো কোচ খাব চালটো মেল খাব চালটো কোচ খাব চালটো মেল খাব এনেকৈ হ'লে ঢোলখন ফাটি যোৱাৰ সম্ভাৱনা থাকে প্ৰায় লোকৰ ঢোলৰ টালিখন ফাটি যায় কোবাখন নাফাটে কিন্তু আপোনালোকে চাব টালিখনেই ফাটে গতিকে ঘাম লাগি থাকিলে ঢোলটো ফাটি যোৱাৰ সম্ভাৱনা থাকে ঢোলটো য'ত আপোনালোকে টানিবলৈ গৈছিলে দোকানখনত গৈ পিনে আপোনালোকে ঢোলটো ঢিলা কৰি আনিব এই বৰতিবোৰ টান হৈ আছে নহয় বৰতিবোৰ ঢিলা কৰি দিব যেতিয়া বৰতি ঢিলা কৰি দিব টালিখন অলপ চুচি পিনে বগা কৰি দিব তেতিয়া আপোনালোকে ঢোলটো ধুনীয়াকৈ বেগত ভৰাই বা উঠাই থৈ দিব বছৰ বছৰ ধৰি ধুনীয়াকৈ থাকিব স্পেচিয়েল ঢোলৰ লগতে স্পেচিয়েল অফাৰ দি আছোঁ তাৰ মাজত আপোনালোকে 3টা অফাৰ পাব প্ৰথমতে পাব এটা ঢোলৰ মাৰি বাৰ্ণিছৰ সৈতে ছেকেণ্ডতে পাব আপোনালোকে ঢোলৰ অল বেচিক নোটছ ঢোল শিকিবৰ কাৰণে যিখিনি বেচিক নোটছ লাগে গোটেইবোৰ পাব আৰু লগতে এটা ৱৰ্কশ্বপত আপোনালোকে এটা টিম মেম্বাৰ মোৰ লগত কাম কৰিবলৈ সুযোগ পাব আপোনালোকে বোলে কোৰ্চ কৰিব বিচাৰিছে মই কোৰ্চ ৱাইজ PDF কৰি বনাই থৈছোঁ আপোনালোকৰ ড্ৰাইভত দি থৈছোঁ যদি আপোনালোকে কোৰ্চ ল'ব বিচাৰে মোৰ পৰা কোৰ্চো ল'ব পাৰিব ঢোলো ল'ব পাৰিব আপোনালোকৰ কথা আপোনালোকে এজ এ লাৰ্ণাৰ আছে তেতিয়াহ'লে আপোনালোকৰ এইটো ৰাইট টাইম এতিয়া ঢোলটো কম দামত লৈ ভাল ঢোল এটা লৈ বিহুলৈকে আপোনালোকে নিজকে প্ৰস্তুত কৰি উলিয়াব বিহুত আপোনালোকৰ এক্সাম আছে বছৰীয়া পৰীক্ষা আছে আপোনালোকে এতিয়াৰ পৰা পঢ়িলেহে বছৰীয়া পৰীক্ষাত উত্তীৰ্ণ হ'ব পাৰিব নহ'লেতো ফেইল মাৰিব গতিকে এতিয়াৰ পৰাই শিকক এতিয়াৰ পৰাই ভালদৰে লওক সেৱ বজাই পিনে আজি ভিডিঅ'টো সামৰণি মাৰিব বিচাৰিছোঁ অ'